নমস্কার বন্ধুসকল, মই পলাক চেতিয়া, গাঁৱলীয়া চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখাবলৈ বিচাৰিছোঁ, থাম্বনেইলত চাই গম পালেই চাগে, কাঠফুলা যিটো নেকি হাফলুত ওলায়, আমাৰ বাৰীৰ পিছফালে ওলালে। এইটো আচলতে হাফলু আছিলে আগতে, ইয়াৰ মাটিবিলাক ঘৰ ভেটিত উঠাবলৈ কাৰণে লৈ যোৱা হৈছিলে। আৰু এইটো উৰি উৰি পৰুৱাৰ মানে হাফলু বনাই, সেই হাফলুতে হাফলুৰ পৰাই ওলায় কাঠফুলাটো। চাওকচোন কেনেকৈ ওলায়, দেখিছেনে? এইটো এটা, এইটো নাফু বুলি কয়। আপোনালোকে যি টি কাঠফুলা খাই নিদিব পালে, এতিয়া এইটো উৰি হাফলুত ওলোৱা কাঠফুলাটো পালে খাব আপোনালোকে। দেখিছেনে কিমান ধুনীয়াকৈ ওলাই আছে? মোৰ দেউতাই দেখিলে আজি বাৰী পাৰ হওঁতে, ঘৰ পিছফালে বাগানৰ কাষতে আছে। খাই বহুত ভাল লাগে। আপোনালোকে যিটো বজাৰত বজাৰত যিটো কিনিবলৈ পায় সেইটো কাঠফুলাৰ নিচিনা নহয়, ইয়াৰ মানে টেষ্টটো বহুত ভাল, বহুত টেষ্টি খাবলৈ। আপোনাৰ বজাৰত পোৱা কাঠফুলাটোতকৈ 5 গুণমান বেছি সোৱাদ খাবলৈ। আমাৰ ঘৰৰ পিছফালে দুটা জেগাত ওলাই আছিলে, এটা বাগানৰ কিনাৰত আৰু এটা বাঁহ গছৰ গুৰিত ওলাই আছিলে। চাক দেখাইছোঁ আপোনালোকক। চাই ভাল লাগে কিমান ধুনীয়াকৈ ওলাই থাকে কাঠফুলা। কাঠফুলা তুলি আনি বনাই মেলি খালোঁ, তাৰপিছতে ভিডিঅ' বনাইছোঁ। আপোনালোকৰ ঘৰৰ আশে পাশে যদি উৰি পৰুৱা আছে, উৰি পৰুৱা হাফলু চাব। হাফলুত এনেকুৱা এইটো মাহতে ওলায় মানে কাঠফুলাবিলাক, বৰষুণ দিলে আৰু ৰ'দ দিলে অলপ গপ গপনি পায়, এইটো ওলাই আহে। উৰি পৰুৱাৰ যিটো বাঁহ বনায় সেই বাঁহটোৰ পৰা ওলায় এইটো এইটো কাঠফুলাটো। খুব বিষাক্ত নহয় এইটো কাঠফুলা। আপোনালোকে যদি খায় মানে, এইটোত বেঙেনা দুটামান কাটি কিনি দি দিব লাগে, যদি বিষ থাকে, বিষ থাকিলে আপোনাৰ নীলা ৰঙৰ নহ'লে ক'লা ৰঙৰ এনেকুৱা হৈ যাব কাঠফুলাখিনি। খাই চাব যদি পায় এবাৰ, বহুত টেষ্টি। দেউতা, মই আৰু মা এইকেইটাত খাই আছোঁ। এইখিনি ওলাইছে বাঁহ গছৰ তলত। তো বন্ধুসকল, কিনো বনাম কিনো বনাম বুলি ভাবি আছিলোঁ, কাঠফুলা পোৱা দেখি তাকে কাঠফুলাখিনিকে দেখাওঁ বুলি ভিডিঅ' এটা বনালোঁ আপোনালোকৰ কাৰণে। বন্ধুসকল, কোনোবাই যদি খাই চাই এইটো কাঠফুলা, কমেণ্টত জনাবা কিমান সোৱাদ, আৰু যদি কোনোবাই পোৱা তেতিয়াও জনাবা। এইটো মাহতে আৰু খাবলৈ পাবা, খাওঁ বুলি ভাবিলে উৰি হাফলু চাব লাগিব। বহুত মজা ভাই, বহুত মজা, খাই চাব একবাৰ। তো বন্ধুসকল, বাই বাই আজিলৈ, টাটা বাই বাই। আৰু আপোনালোকে যি টি কাঠফুলা পালে খাই নিদিব উঠাই কিনে, গম পালে সকলো কাঠফুলা একে নহয়, এইটো হাফলু তোলা কাঠফুলাটো পালে খাব, বেলেগ কাঠফুলা খালে হয়তো বিহু হৈ যাব পাৰে। তো বন্ধুসকল, বাই বাই, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত। জয় আয়া।